অসমৰ কাৰণে বৰ দুৰ্ভাগ্যজনক যে খুদ আৰক্ষী বিভাগে ডি জি পি পুলিচৰ অধীনত থকা এটা বিভাগ যিটো এফিচিয়েণ্ট হ'ব লাগিছিলে, যিটো একেবাৰে এটা আদৰ্শ এটা দাঙি ধৰিব লাগিছিলে, যে অসমৰ আৰক্ষী বিভাগ একেবাৰে সুপাধিলা নহয়। আজি মাত্ৰ অলপ দিনৰ আগতে কোনোবা মধ্যভোগীয়ে আৰক্ষী বিভাগত চাকৰি দিব বুলি চাৰিওফালে আমাৰ এই ডেকা ল'ৰা, আমাৰ যিবিলাক উঠি অহা ল'ৰা ছোৱালী, তেওঁলোকক যোগাযোগ কৰি পেলাই সোপাসোপে ধন আহৰণ কৰিছিলে, কথাষাৰ ওলাই গৈছিলে, সেইটো এটা ছিগনেল থাকিব লাগিছিলে। কিন্তু আজি আৰক্ষী বিভাগে তেওঁলোকৰ সোপাধিলাৰ এটা বৰ ডাঙৰ নিকৃষ্ট উদাহৰণ দাঙি ধৰিলে, যে তেওঁলোকৰ খুদ উদক ভেটাৰখীয়া পতাৰ দৰে তেওঁলোকৰ নিজৰ পৰীক্ষাত তেওঁলোকৰ পেপাৰ লীক হ'ল। ইয়াতকৈ আৰু দুখ আৰু দুৰ্ভাগ্যজনক কথা কিবা হ'ব পাৰে?